প্ৰিয় বনবাৰাবীসকল, পুনৰ এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ল এইখন অসমতে। বিয়াৰ এসপ্তাহ পাছতেই মৃত্যু সাৱটি ল'লে নকইনাগৰাকীয়ে। গাৰ পৰা মাহ হালধি গোন্ধ নাযাওঁতেই নিষ্ঠুৰ নিয়তীয়ে কাহিনীলে কণিকাবোৰক। বাক্সাৰ শালবাৰীত শোকাবহ পথ দুৰ্ঘটনা। দুখন বাহনৰ মুখামুখি সংঘৰ্ষৰ ফলত প্ৰাণ গ'ল এপছু নেত্ৰী কণিকাবোৰৰ। জানিব পৰা মতে, বাক্সাৰ ৰান্ধনীপাৰা গাঁৱৰ হাংগামা বড়ো নামৰ এজন এপছু নেতাৰ সৈতে অলপতে বিয়াত বহিছিল এপছু নেত্ৰী কণিকাবোৰো। আৰু তেওঁলোক দুয়ো নিজৰ মাৰুতি কাৰখনেৰে শিমলাৰ পৰা ঘৰলৈ উভতি অহাৰ পথতেই বিপৰীত দিশৰ পৰা অহা আন এখন মাৰুতি কাৰে তেওঁলোকক মহতিয়াই লৈ যায়, যাৰ ফলত যুৱতীগৰাকী থিতাতে নিহত হয়। আৰু বৰ্তমান সময়ত সংকটজনক অৱস্থাত হস্পিটেলৰ বিছনাত ছটফটাইছে কণিকা বড়োৰ স্বামী হাংগামা বড়োৱে।